কাইলৈৰ পৰা দেশজুৰি উদযাপিত হ'ব পোহৰৰ উৎসৱ দীপাৱলী। দীপাৱলীৰ প্ৰাক মুহূৰ্তত নাজিৰাত দেখা গৈছে উৎসৱমুখৰ পৰিৱেশ। নাজিৰা নগৰৰ পদপথৰ কাষৰ অস্থায়ী বিপণীসমূহ ভৰি পৰিছে বিভিন্ন আতচবাজীৰে। আতচবাজী ক্ৰয় কৰিবলৈ গ্ৰাহকৰ ভিৰ দেখা গৈছে নাজিৰা নগৰত। বজাৰ আজিৰ পৰা আৰম্ভ হৈছে, কেনেকুৱা আমি আশাবাদী যে ৰাইজ আমাক সহযোগ কৰিব। আমি ফূৰ্তি ফাৰ্তা কৰিবলৈ কাৰণে খুলিছোঁ, কোনো মানে লাভ বুলি ভবা নাই। আমি মানে বস্তুবোৰ আমি যায় যাতে সোনকালে শেষ হৈ যায় সেইটো মনত আশা আছে। আমাৰ একদম সৰু ল'ৰা ছোৱালীৰ পৰা একদম 10 টকীয়া বস্তুৰ পৰা আমাৰ 1000 টকাৰ ওপৰলৈকে আছে বস্তু। একেবাৰে আপোনাৰ 1600মান হ'ব টকা, 1600মান টকা হ'ব। অঁ আপোনাৰ 30 শ্বট ন হৈছে, অলপ বাঢ়িছে আগতকৈ দাম বাঢ়িছে। হয় তাকে আমি আশাবাদী যে অলপ যাতে এইবাৰো ভাল হওক, যোৱা বছৰ আমাৰ ভালেই হ'ল বাৰু, প্ৰায় আমি চব মাল শেষ কৰি দিলোঁ, এইবছৰ যাতে তেনেকৈ শেষ হৈ যায়। হয় হয় আশাবাদী ৰাইজ তেনেকৈ আহিলে হয় আৰু। আমাৰ দোকানখন আছে কলেজ তিনিআলি, আপোনাৰ এই ধৰি গেলেগী তিনিআলি বুলি কয়, এইখিনিতে প্ৰথম দোকানখন এইফালৰ পৰা আহিলে। এইটো 850 টকা আমি এবাৰ অলপ কমাই দিম, যেতিয়া যোনে ল'বলৈ আহিব। নাজিৰাৰ পৰা যদুমণি হাজৰিকা, ৰিপৰ্ট, অসম আদিত্য। NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইনমেণ্ট পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিচ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।